नमस्कार स्टुडिओत मैं मयूरी एटा अतिकय गुरुत्वपूर्ण खबर लै आहिछो क्यनो राज्यर दरिद्र परियाले माहे लाभ करिब 3000 कय टका इदिमध्ये एई कथा घोषणा करिछे मन्त्री डक्टर हिमन्त बिश्व शर्माय बृद्धि हब अरुणोदय आँचनिर धन अरुणोदय आँचनिर धन बृद्धि हुवार इंगित मन्त्री हिमन्त बिश्व शर्माय इतिम्य पूर्व घोषणा कर अरुणोदय आँचन जो 830 टका कय माहे राज्य दरिद्र परियाले लाभ करिछिल हे आँचनिर धन 3000 टका लगे बृद्धि हब और एक कथा घोषणा करिछे आज दिन इंगित बहन करिछे मन्त्री डक्टर हिमन्त बिश्व शर्माय और अह बर्ष छात्री लाभ क्षमा छात्र लाभ बुलेट और बुलेट लगे ना स्प्लेंडार लगे निर्वाचन आहवान जाना शिक्षामंत्री गए और यह बस 37000 छात्र पासे स्कूटी राज्य दरिद्र परियालर शिक्षार्थी बिनामूलिया नामभर्तिर सुविधा प्रदान केबाटाओ गुरुत्वपूर्ण घोषणा करिछे मन्त्रीगराकीये पंचम श्रेणीलैके सकले पढ़िब लागिब मातृभाषात आरु इतिमध्ये हे कथा आमि जनाइछो जे प्रथम श्रेणीर परा पंचम श्रेणीलैके सकले निजर मातृभाषात पढ़िब लागिब बाध्यतामूलकभावे निजर मातृभाषात पढ़िब लागिब छात्र छात्री सकले प्रतिटो जाति जनजातिर भाषा संस्कृति रक्षा करिब सरकारे आरु जार बाबे ई सिद्धान्त ग्रहण करा होइछे और यह मुहूर्त खबर जानसो राज्य दरिद्र परियाले माहे लाभ 3000 कय टका यह मुहूर्त एक अतिक भल खबर क्यों बृद्धि हब अरुणोदय आँचनिर धन अरुणोदय आँचनि जो 830 टकाय लाभ कर आँचनिर धन 3000 टका लगे बृद्धि हब गए राज्य दरिद्र परियाले प्रति माहे 3000 कय टका लाभ सक्षम हब अरुणोदय आँचनि धन बृद्धि हर इंगित इतिम्य प्रदान कर मंत्री डॉक्टर हिमन्त बिश्व शर्माय और अह बर्ष छात्र लाभ बुलेट जीत छात्री स्कूटी प्रदान कर सरकारे और अह बर्ष छात्र बुलेट लाभ बुलेट लगे ना स्प्लेंडार लगे निर्वाचन इतिम्य आहवान जाना शिक्षामंत्रीगे एक बस 37000 छात्र पासे स्कूटी यू मंत्य कर राज्य दरिद्र परियालर शिक्षार्थी बिनामूलिया नामभर्तिर सुविधा राज्य जिस दरिद्र परियालर शिक्षार्थी आसे शिक्षार्थी बिनामूलिया नामभर्तिर सुविधा इतिम्य सरकार तरफर दिया कथा घोषणा कर आज दिन केबाटाओ गुरुत्वपूर्ण घोषणा कर सन्दर्भ मंत्री डॉक्टर हिमन्त बिश्व शर्मार मंत्य हाथ आए हिमन्त आगो आज गोलाघाटर धेमाजी बिहार बंगागवल नतुन इंजीनियरिंग कलेज निर्माण काम आरम्भ एक त्रिश हजार शिक्षक निजुक्ति सम्भव हायर सेकेंडरी फर्स्ट डिविजन पुआ 37000 छालिये सरकारर परा बिनामूलिया स्कूटी लाभ करिछे लरा बिलाके अहाबार बुलेट पाबो लागिब बुलेट लागिब ने स्प्लेंडर बुलेट भाले कोन कोन आछे हाथ उठा आरो स्प्लेंडर लड़ा स्कूटी लगे लड़ा कौन स्कूटी नुठे ने उठिबो नुठे ठीक आसे तेले बुलेटर फाले जाबो लगे हाँ ना हाँ किने हेलमेट पिनिबो लगे हेलमेट हबो ना नाय हबो छालिये स्कूटार पिछत लरा उठी भल लगे ना लरा बुलेटर पिछत छी उठी भल लगे कौन तो भल लगे अच्छा बुलेटो पा लगे स्कूटी पा लगे तार कारण कि पढ़ लगे ठीक है कलेज बिनामूलिया एडमिशन आसे बुलेटत चलो डाक्टर इंजिनियर प्रफेसर मास्टर भल कृषक भल खेल भल गान गा हम लगे ना ना लगे ना गति के आम सकुए सरकार इन सा सुविधा दी आम सकुए मिली पढ़ा शुना कर देता मार नामो आम बढ़ा लगे हम आज मैं अलग आगते अपर आगत अरुणोदय आँचन कथा कैसी आज भारत क्य ना जे कारोबार घर जो विधवा महिला आसे दिव्यांग लरा छी आसे कारोबार घर जो बया नोहर छी आसे कारोबार घर जो स्वामी घर पर उभति अहा महिला आसे घर आम अरुणोदय आँचन दियार व्यवस्था करिसिलु लैछो जे विधवा दिव्यांग महिला दिव्यांग लरा छी थका
घर अरुणोदय दियार पिछतो दुखिया घर लैको अरुणोदय आसनी आमी सम्प्रसारण करिब लागिब आरो 830 टका जगत लाहे लाहे आमी 3000 टका लैके आमी जाब लागिब सेई धरने आजि आमी आगबाही गइसु আজি যোৱা পাঁচটা বছৰত আজি যি ধৰণে কাম কাজ হল আমি কেতিয়াও তেনেকুৱা কাম কাজ দেখা পোৱা নাছিলো আজি আমি ইয়াতে ইউবিপিৰ অধিৱেশনত আহিছো আমাৰ অসমত বড়ো লগতে বড়ো ৰাভা মিচিং কছাৰী কাৰ্বি ডিমাছা বহুত জনজাতীয় আমাৰ মাজত জনগোষ্ঠী আছে তেওঁলোকৰ ভাষা আৰু সাহিত্য আছে আমাৰ চাহ বাগিচাত কাম কৰা শ্ৰমিকসকল আছে আমাৰ গুৰখা ভাই বন্ধুসকল আছে কিন্তু যেতিয়া আমি স্কুলত পঢ়ো আমি নিজৰ মাতৃভাষাত পঢ়িব নোৱাৰো অসমীয়া হিন্দী বা ইংৰাজীত পঢ়িব লাগে এইবাৰ মোদী চৰকাৰে সিদ্ধান্ত লৈছে আমি সিদ্ধান্ত লৈছো যে ক্লাছ ফাইভ লৈকে কোনো ল'ৰা ছোৱালীয়ে ইংলিছ মিডিয়ামত পঢ়িব নোৱাৰিব অসমীয়া ল'ৰাই অসমীয়া গোৰ্খা ল'ৰাই গোৰ্খালি বড়ো ল'ৰাই বড়ো ৰাভা ল'ৰাই ৰাভা ভাষাত পঢ়িবৰ বাবে সুবিধা পাব আমাৰ ভাষাবিলাকক আমি মৰি যাব দিব নোৱাৰো আমাৰ সংস্কৃতিক আমি মৰি যাব দিব নোৱাৰো সেইবাবে ৰাষ্ট্ৰীয় শিক্ষানীতিত আমি সিদ্ধান্ত লৈছো যে আমাৰ এই অসমত ক্লাছ ফাইভলৈকে আমি নিজৰ মাতৃভাষাত পঢ়াৰ সুবিধা পাম যদি মাতৃভাষাত আমি পঢ়িব লাগে আমাক শিক্ষক লাগিব তাৰমানে অহা বছৰ অসমত আজি যেনেকৈ শিক্ষক নিযুক্তি হৈছে তাতকৈ বহুত বেছি শিক্ষক অহা বছৰ আমি নিযুক্তি কৰিব পাৰি আৰু আপোনালোকে মন্তব্য শুনিলে যে আজি দিনত কেবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে মন্ত্ৰীগৰাকীয়ে ৰাজ্য দৰিদ্ৰ পৰিয়ালে মাহে 3000 টকা লাভ কৰিব আৰু যেতিয়া বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ ধন এই কথা ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি হোৱাৰ ইংগিত প্ৰদান কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু অহা বৰ্ষত ছাত্ৰসকলেও বুলেট লাভ কৰিব বুলি মন্তব্য কৰিছে বুলেট লাগিবনে স্প্লেণ্ডাৰ লাগিব নিৰ্বাচন কৰিবলৈ আহ্বান জনাইছে শিক্ষামন্ত্ৰীগৰাকীয়ে আৰু এই বৰ্ষত 37,000 ছাত্ৰীয়ে পাইছে স্কুটি এই বুলিও মন্তব্য কৰিছে আৰু লগতে ৰাজ্যৰ দৰিদ্ৰ পৰিয়ালৰ শিক্ষাৰ্থীলৈ বিনামূলীয়া নামভৰ্তিৰ সুবিধা অৰ্থাৎ যিসকল দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰী আছে সেই শিক্ষাৰ্থীসকলক বিনামূলীয়াকৈ নামভৰ্তিৰ সুবিধা ইতিমধ্যে প্ৰদান কৰা হৈছে রাজ্য দরিদ্র পরিয়ালে মাহে 3000 টাকা লাভ করব বলে ইতিমধ্যে ঘোষণা করেছে যেহেতু অরুণোদয় আসনের ধন বৃদ্ধি করার কথা ঘোষণা করেছে অরুণোদয় আসনের ধন যেহেতু 830 টাকাকৈ রাজ্য দরিদ্র পরিয়ালসকল প্রদান করা হয়েছিল সেই 830 টাকার সলনি 3000 টাকালে বৃদ্ধি করার কথা ঘোষণা করা হয়েছে আর মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মন্তব্য পুনর্বার আপনার আগবাস আজি গোলাঘাটের পর ধেমাজিলৈকে বিহালির পর বঙাইগাঁওলৈকে নতুন ইঞ্জিনিয়ারিং কলেজৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছে একেদিনাই 30,000 শিক্ষকৰ নিযুক্তি সম্ভৱ হৈছে আৰু হায়াৰ ছেকেণ্ডাৰীত ফাৰ্ষ্ট ডিভিজন পোৱা 37,000 ছোৱালীয়ে চৰকাৰৰ পৰা বিনামূলীয়া স্কুটি লাভ কৰিছে ল'ৰাবিলাকেও অহাবাৰ বুলেট পাব লাগিব বুলেট লাগিব নে স্প্লেণ্ডাৰ বুলেটৰ ফালে কোন কোন আছে হাত উঠা আৰু স্প্লেণ্ডাৰ চিলেক্ট আৰু কোন কোন ল'ৰাক স্কুটি লাগিব ল'ৰা কোনো স্কুটিত নুঠে নে উঠিব নুঠে ঠিক আছে তেলে বুলেটৰ ফালে যাব লাগিব হয় নহয় কিন্তু হেলমেট পিন্ধিব লাগিব হেলমেট হ'বনে নাই হ'ব ছোৱালীয়ে স্কুটাৰৰ পিছত ল'ৰা উঠি ভাল লাগিব নে ল'ৰা বুলেটৰ পিছত ছোৱালী উঠি ভাল লাগিব কোনটো ভাল লাগিব
আচ্ছা বুলেটো পাব লাগিব স্কুটিও পাব লাগিব তাৰ কাৰণে কিন্তু পঢ়িব লাগিব ঠিক আছে কলেজত বিনামূলীয়া এডমিশন আছে বুলেটত চলায়ো ডাক্তৰ ইঞ্জিনিয়াৰ প্ৰফেসৰ মাষ্টৰ ভাল কৃষক ভাল খেলুৱৈ ভাল গান গোৱা হ'ব লাগিব নে নাই লাগিব নে নাই গতিকে আমি সকলোৱে চৰকাৰে ইমান সা সুবিধা দিছে আমি সকলোৱে মিলি পঢ়া শুনা কৰি দেউতা মাৰ নামো আমি বহাব লাগিব হয় নহয় আজি মই অলপ আগতে আপোনালোকৰ আগত অৰুণোদয় আঁচনিৰ কথা কৈছিলোঁ আজি ভাৰতত কোনো ৰাজ্য নাই যে কাৰোবাৰ ঘৰত যদি বিধৱা মহিলা আছে দিব্যাংগ ল'ৰা ছোৱালী আছে কাৰোবাৰ ঘৰত যদি বিয়া নোহোৱা ছোৱালী আছে কাৰোবাৰ ঘৰত যদি স্বামীৰ ঘৰৰ পৰা উভতি অহা মহিলা আছে তেওঁলোকৰ ঘৰত আমি অৰুণোদয় আঁচনি দিয়াৰ ব্যৱস্থা কৰিছিলোঁ এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে বিধৱা দিব্যাংগ মহিলা বা দিব্যাংগ ল'ৰা ছোৱালী থকা ঘৰত অৰুণোদয় দিয়াৰ পিছতো দুখীয়া ঘৰলৈকো অৰুণোদয় আঁচনি আমি সম্প্ৰসাৰণ কৰিব লাগিব আৰু 830 টকাৰ জাগাত লাহে লাহে আমি 3000 টকালৈকে আমি যাব লাগিব সেই ধৰণে আজি আমি আগবাঢ়ি গৈছোঁ আজি যোৱা 5টা বছৰত আজি যি ধৰণে কাম কাজ হ'ল আমি কেতিয়াও তেনেকুৱা কাম কাজ দেখা পোৱা নাছিলোঁ আজি আমি ইয়াতে ইউবিপিঅ'ৰ অধিৱেশনত আহিছোঁ আমাৰ অসমত বড়োৰ লগতে বড়ো ৰাভা মিচিং কছাৰী কাৰ্বি ডিমাচা বহুত জনজাতীয় আমাৰ মাজত জনগোষ্ঠী আছে তেওঁলোকৰ ভাষা আৰু সাহিত্য আছে আমাৰ চাহ বাগিচাত কাম কৰা শ্ৰমিকসকল আছে আমাৰ গোৰ্খা ভাই বন্ধুসকল আছে কিন্তু যেতিয়া আমি স্কুলত পঢ়োঁ আমি নিজৰ মাতৃভাষাত পঢ়িব নোৱাৰোঁ অসমীয়া হিন্দী বা ইংৰাজীত পঢ়িব লাগে এইবাৰ মোদী চৰকাৰে সিদ্ধান্ত লৈছে আমি সিদ্ধান্ত লৈছোঁ যে ক্লাছ ফাইভলৈকে কোনো ল'ৰা ছোৱালীয়ে ইংলিছ মিডিয়ামত পঢ়িব নোৱাৰিব অসমীয়া ল'ৰাই অসমীয়া গোৰ্খা ল'ৰাই গোৰ্খালী বড়ো ল'ৰাই বড়ো ৰাভা ল'ৰাই ৰাভা ভাষাত পঢ়িবৰ বাবে সুবিধা পাব আমাৰ ভাষাবিলাকক আমি মৰি যাব দিব নোৱাৰোঁ আমাৰ সংস্কৃতিক আমি মৰি যাব দিব নোৱাৰোঁ সেইবাবে ৰাষ্ট্ৰীয় শিক্ষানীতিত আমি সিদ্ধান্ত লৈছোঁ যে আমাৰ এই অসমত ক্লাছ ফাইভলৈকে আমি নিজৰ মাতৃভাষাত পঢ়াৰ সুবিধা পাম যদি মাতৃভাষাত আমি পঢ়িব লাগে আমাক শিক্ষক লাগিব তাৰমানে অহা বছৰ অসমত আজি যেনেকৈ শিক্ষক নিযুক্তি হৈছে তাতকৈ বহুত বেছি শিক্ষক অহা বছৰ আমি নিযুক্তি কৰিব পাৰিম আজি গোলাঘাটৰ পৰা ধেমাজিলৈকে বিহালীৰ পৰা বঙাইগাঁৱলৈকে